Hello guys, welcome to KINU. বন্ধুসকল আজি ৰাতিপুৱা ভাগটো মানে দিনৰ ভাগটোত বহুত ৰ'দ দিছিল আৰু এই ৰ'দত মই এটা এক্সপেৰিমেণ্ট কৰোঁ। এক্সপেৰিমেণ্টটো হৈছে পানীয়ে এখন আটচি কাঁচ বনাম আৰু বনাই পেলাই আটচি কাঁচে যেনেকৈ মেগনিফাইং গ্লাছে যেনেকৈ আমি ৰ'দৰ পোহৰটো ইউজ কৰি আমি যেনেকৈ কাগজ জ্বলাব পাৰোঁ, ঠিক তেনেদৰে আজি ভাবিছিলোঁ মই পানী আৰু পলিথিনেৰে এখন মেগনিফাইং গ্লাছ বনাই সূৰ্যৰ পোহৰটোক এটা ফ'কাছ কি বুলি কয় এইটো আপোনাৰ মুঠতে সূৰ্যৰ পোহৰক ইউজ কৰি কাগজ জ্বলাম এনেকৈ বুলি ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ। এনেকৈ মই ব্যৱহাৰ কৰিছিলোঁ, আজি আপোনালোকক অলপ দেখাই দিছোঁ। গৰমত অৱস্থা বেয়া হৈ গ'ল আজি। বন্ধুসকল, এইটো আইডিয়াতে মই কামটো মানে বস্তুটো বনাইছিলোঁ। কাম মানে অলপ দিছিলে মানে আপোনাৰ হাতখন যেতিয়া তাৰ ফ'কাছ পইণ্টত ৰখা হয় তেতিয়া হাতখন পূৰা মানে গৰম হয় আৰু গম পোৱা যায় যে এইটো পইণ্টত থ'লে মানে কাগজখন জ্বলিব নেকি। কিন্তু যেতিয়া কাগজখন থোৱা যায় কাগজখন আকৌ মানে জ্বলি নুঠে। সেইকাৰণে খং উঠিলেগৈ লাষ্টত আৰু সেইকাৰণে ভিডিঅ'টো নবনালোঁ। কিন্তু একো নাই, এই ভিডিঅ'টো মই পিছলৈ থৈছোঁ আৰু এতিয়া মই আপোনালোকক বেলেগ এটা আইডিয়া দিম। বন্ধুসকল, এইটো হৈছে এটা ব্লুটুথ স্পীকাৰ আৰু এইটো আপোনাৰ অৱস্থা একেবাৰে নাই। ইয়াৰ বেটেৰীটো বেয়া হ'ল বহুত দিনতে। এতিয়া মানে অন নহয়, ইয়াক অন কৰি থাকিলেও অন নহয়। এতিয়া ইয়াক আপোনালোকে কেনেকৈ আকৌ ইউজ কৰিব পাৰিব তাক মই আজিৰ ভিডিঅ'টোত জনাই আছোঁ। এইটোক মই এতিয়া খুলি পেলাই ইয়াক কি কৰিম, ইয়াৰ পৰা বেটেৰীটো উলিয়াম আৰু বেটেৰীটো উলিয়াই ইয়াক একদম বেটেৰী ফ্ৰী লাইফ এটা দি দিম আৰু ইয়াক কোনোদিন চাৰ্জ দিব নলগা বনাই দিম। অকল এইটো হৈছে ইয়াৰ বেটেৰী আৰু এইটো মই অকণ খুলিব নোৱাৰিলোঁ কাৰণে ইয়াক ভাঙিয়ে দিলোঁ। যিহেতু এইকেইটা ইমান দৰকাৰ নাই সেইকাৰণে ভাঙি দিলোঁ, একো প্ৰব্লেম নাই, সেইকাৰণে ভাঙি দিলোঁ। এইকেইটা খুলিব নোৱাৰিলোঁ কাৰণে। তথাপি এতিয়া মই আপোনালোকক দেখাই আছোঁ বেটেৰীটো উলিয়াই ইয়াক কেনেকৈ বেটেৰী ফ্ৰী মানে বেটেৰী নথকাকৈ ইয়াক কেনেকৈ বজাব পাৰি আপোনালোকক দেখাই আছোঁ। এইটো হৈছে বেটেৰী। মই বেটেৰীটো একদম উলিয়াই আনিলোঁ আৰু ইয়াৰ হৈছে ৱাই দুডাল, এই দুডাল প্লাছ মাইনাছ, ৰঙাডাল প্লাছ, এইডাল মাইনাছ। এতিয়া কি কৰিম, ইয়াক বেটেৰী নলগাওঁ। এতিয়া কি কৰিম, মই মোৰ পুৰণা চাৰ্জাৰডাল ইয়াত লগাই দিম। এইডাল হৈছে পুৰণা চাৰ্জাৰ, এইডাল বেয়া হ'ল, ইয়াৰ চাৰ্জাৰ পিনটো বেয়া হ'ল, সেইকাৰণে চাৰ্জাৰ পিনটো মই কাটি ল'লোঁ। কাটি দি পেলাই কি কৰিলোঁ, এই দুডাল ল'লে। এতিয়া কি হ'ব, ইয়াৰ বগাডাল আৰু তাৰ ৰঙাডাল আৰু ইয়াৰ কোলাডাল সংযোগ কৰি দিম। তেতিয়া ইয়াক বেটেৰী নলগাকৈ ই চলি থাকিব। কৰি দিলোঁ, প্লাছ প্লাছ মাইনাছ মাইনাছ এনেকৈ। এডাল কোলাডাল কোলাকৈ আহিলে আৰু ৰঙাডালে আহিলে। তাৰপৰা এতিয়া বৰ্ডত লগাম, ছুইচ বৰ্ডত। The Bluetooth device is ready to pair. এইটো অন হৈ আছিলে সেইকাৰণে অনেই। এইটো অন অফ। The Bluetooth device is ready to pair. এতিয়া গান বাজিবনে নেবাজে চাম। The Bluetooth device is connected successfully. এতিয়া কিবা গান এটা লগাওঁ।
দেখতে পাবে এটা কখনো ভাবিনি। আপোনালোকক এইটো কানেক্ট হৈ থকা আপোনাৰ এই চাৰ্জাৰ কিমান পাৰ্চেণ্ট দেখাইছে চাওক 100% বেটেৰী দেখাইছে মানে এই ব্লুটুথটোৰ বন্ধুসকল আপোনালোকৰ যদি এনেকুৱা ব্লুটুথ স্পীকাৰ যদি বেয়া হৈ পৰি আছে তাক পৰি থাকিবলৈ দিয়াতকৈ পুৰণা চাৰ্জাৰ এডাল লগাই পেলাই আপুনি তাক ধুনীয়াকৈ বজাই থাকিব পাৰিব। বন্ধু আজি যদি ভিডিঅ'টো অলপ হ'লেও কিবা এটা ভাল লাগিলে তেতিয়া প্লিজ লাইক এটা কৰিব আৰু যদি নতুন ভিউৱাৰ্ছ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।